নমস্কাৰ প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল, আজিৰ পাঠদান কাৰ্যসূচীলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ পাঠদান কাৰ্যসূচীৰ অন্তৰ্গত বিষয়টি কোৰ্চ 509ৰ পৰা লোৱা গৈছে। আজিৰ পাঠদান কাৰ্যসূচীৰ অন্তৰ্গত বিষয়টি হৈছে ছ'চিয়েল পাৰ্টিচিপেশ্যন, যাক আমি অসমীয়াত কওঁ সামাজিক অংশগ্ৰহণ। ছ'চিয়েল পাৰ্টিচিপেশ্যন অৰ্থাৎ সামাজিক অংশগ্ৰহণ মানে কি, এই বিষয়বস্তুটোলৈ যোৱাৰ আগতে এই বিষয়টি কোনটো অধ্যয়ন বা কোনটো বিষয়ৰ লগত জড়িত হৈ আছে সেই বিষয়ে আমি জনাটো উচিত। অৰ্থাৎ সামাজিক অংশগ্ৰহণ বুলি কোৱাৰ লগে লগে আমাৰ মনলৈ এইটো ধাৰণা আহে যে ই সমাজৰ লগত জড়িত এক কাৰ্যকলাপ। সমাজৰ লগত জড়িত কাৰ্যকলাপ, এই শব্দটি আমি শিশুসকলৰ মাজত কেনেকৈ শিকাম বা শিশুসকলক কেনেকৈ ধাৰণা দিম, এই উদ্দেশ্য আগত ৰাখিহে এই প্ৰক্ৰিয়াটো এজন শিক্ষকে শ্ৰেণীকোঠাত ব্যৱহাৰ কৰাটো উচিত। আৰু এই সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াটো সমাজ বিজ্ঞান অধ্যয়নৰ এটি প্ৰক্ৰিয়া বা এটি পদ্ধতি, যাৰ জৰিয়তে এজন শিক্ষকে সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ শ্ৰেণীকোঠাত পাঠদান কৰিব পাৰে। সমাজ বিজ্ঞান বিষয়টি যিহেতু সমাজৰ কাৰ্যকলাপৰ লগত জড়িত আৰু ই যিহেতু সমাজক বিশেষভাৱে অধ্যয়ন কৰে, গতিকে এই বিষয়বস্তুটো পঢ়াবলৈ যাওঁতে এজন শিক্ষকে শ্ৰেণীকোঠাত সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ জৰিয়তে যদি শিশুবোৰক বিভিন্ন কাম কাজত নিয়োগ কৰে আৰু সেই কাম কাজবোৰ যদি তেওঁলোকৰ পাঠদানৰ অনুশীলনৰ অন্তৰ্গত হয়, তেনেহ'লে শিশুবোৰে অতি সহজভাৱে, অতি উজুভাৱে এই সমাজ অধ্যয়নৰ বিভিন্ন বিষয়সমূহৰ লগত তেওঁলোকে নিজকে বুজি পোৱাত সহজ হোৱাৰ লগতে তেওঁলোকে নিজৰ দক্ষতাও বিকাশ সাধন কৰিব পাৰিব। গতিকে সামাজিক অংশগ্ৰহণ হৈছে এনে এটা প্ৰক্ৰিয়া যিটো প্ৰক্ৰিয়াৰ জৰিয়তে এজন শিক্ষকে এটা শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীৰ মনোযোগ আকৰ্ষণ কৰাৰ লগতে তেওঁলোকক এক সক্ৰিয় অংশগ্ৰহণকাৰী হিচাপে ৰাখি সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ তেওঁলোকক বুজাবলৈ বা শিকাবলৈ সক্ষম হ'ব। অৰ্থাৎ এই সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াই এজন শিশুক সক্ৰিয় কৰাৰ লগতে তেওঁক সচেতন নাগৰিক হিচাপে গঢ়ি তুলিবলৈও বিশেষভাৱে সহায় কৰিব। এতিয়া আহক, সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াই কেনেকৈ প্ৰভূত অৰিহণা যোগায় সেই বিষয়ে আমি অলপ আলোচনা কৰোঁ। সুস্থ, সবল, শান্তিপূৰ্ণ সমাজ এখন গঢ়িবলৈ সমাজ বিজ্ঞানৰ জ্ঞান ছাত্ৰ ছাত্ৰীসকলৰ বাবে নিতান্তই প্ৰয়োজনীয়, কিয়নো সমাজ বিজ্ঞানে সমাজক অধ্যয়ন কৰে আৰু ইয়ে তেওঁলোকক ভৱিষ্যতৰ সুনাগৰিক হিচাপে গঢ়ি তোলাত প্ৰভূত অৰিহণা যোগায়। আমি ইতিমধ্যে আলোচনা কৰিছোঁ যে সমাজ বিজ্ঞান এক বিশাল পৰিসৰক সামৰি লয়, অৰ্থাৎ এই বিশাল পৰিসৰ হৈছে এখন সমাজ। গতিকে এখন সমাজৰ লগত বিভিন্ন দিশ জড়িত হৈ থাকে, ৰাজনৈতিক, অৰ্থনৈতিক, সামাজিক, ধৰ্মীয়, কলা, সংস্কৃতি আদি বিভিন্ন দিশ লগ লাগি এখন সমাজ সংগঠিত হয়। গতিকে এই সমাজখনৰ প্ৰতিগৰাকী নাগৰিকক যদি সুনাগৰিক হিচাপে গঢ়ি তুলিব লগা হয়, এই ক্ষেত্ৰত সমাজ বিজ্ঞানৰ এজন শিক্ষকে সমাজ বিজ্ঞানৰ বিভিন্ন অনুশীলনৰ জৰিয়তে এজন ছাত্ৰ বা ছাত্ৰীক সুনাগৰিক হিচাপে গঢ়ি তুলিবলৈ সক্ষম হ'ব আৰু যাৰ জৰিয়তে আমি এখন সুস্থ, সবল আৰু শান্তিপূৰ্ণ সমাজ পাবলৈ সক্ষম হ'ম। গতিকে সমাজ বিজ্ঞানৰ বিষয়সমূহ যেতিয়া এজন শিক্ষকে শ্ৰেণীকোঠাত বুজাবলৈ যাব, তেওঁ বিভিন্ন পদ্ধতি বা প্ৰক্ৰিয়া অৱলম্বন কৰাটো উচিত, যাতে প্ৰতিটো বিষয় ছাত্ৰ ছাত্ৰীসকলে উজুভাৱে বুজাৰ লগতে সেই বিষয়বোৰ গভীৰতম স্তৰলৈ যায়। অৰ্থাৎ সমাজ বিজ্ঞানৰ উদ্দেশ্য কি, সেইটো যাতে শিশুসকলে বা ছাত্ৰ ছাত্ৰীসকলে অনুভৱ কৰিবলৈ সক্ষম হয়, তাৰ বাবে শিক্ষকজনে সমাজ বিজ্ঞানৰ উদ্দেশ্যসমূহ তেওঁ সৰ্বপ্ৰথমে আঁকোৱালি ল'ব লাগিব। তেওঁৰ মনত প্ৰতিটো উদ্দেশ্য থাকিব লাগিব যে সমাজ বিজ্ঞানৰ প্ৰধান উদ্দেশ্য হৈছে এখন সুস্থ, সবল আৰু শান্তিপূৰ্ণ সমাজ গঢ় দিয়া। গতিকে এই সুস্থ, সবল, শান্তিপূৰ্ণ সমাজখন যেতিয়া আমি গঢ় দিবলৈ যাম, সেই ক্ষেত্ৰত শিক্ষকজনে সৰ্বপ্ৰথমে সমাজ বিজ্ঞানৰ প্ৰতিটো বিষয় ওপৰত সম্যক জ্ঞান থকাৰ লগতে তেওঁ এটি সুপৰিকল্পিত পাঠ পৰিকল্পনাৰো প্ৰয়োজন, যাতে তেওঁ যেতিয়া শ্ৰেণীকোঠাটোত সোমায় তেতিয়া বিশৃংখলতাৰ সৃষ্টি নহয়। আৰু এই ক্ষেত্ৰত আজি আমি যোনটো বিষয় আলোচনা কৰিবলৈ ওলাইছোঁ, যাক সামাজিক অংশগ্ৰহণ বুলি কোৱা গৈছে, অৰ্থাৎ ছ'চিয়েল পাৰ্টিচিপেশ্যন, এই সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ জৰিয়তে এজন শিক্ষকে সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ এটা শ্ৰেণীকোঠাত সুশৃংখলতা বজাই ৰাখি বুজাবলৈ সক্ষম হ'ব। সমাজ বিজ্ঞান শিকনত সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ বিষয়ে অলপ আলোচনা কৰা যাওক।
সমাজ বিজ্ঞানৰ বিষয়বস্তুৰ লগত সামাজিক অংশগ্ৰহণ ওতঃপ্ৰোতভাৱে জড়িত। সমাজ বিজ্ঞানৰ শিকনে মানৱ মূল্যবোধৰ ভাবুকি স্বৰূপ হৈ পৰা সামাজিক বলসমূহৰ প্ৰতি সচেতন কৰি তুলিবলৈ শিক্ষাৰ্থীৰ মাজত নৈতিক আৰু মানসিক শক্তি জগাই তোলে। বৰ্তমান যান্ত্ৰিকতাৰ যুগত মানুহবোৰে নিজৰ যান্ত্ৰিকতাৰ মাজত ইমানেই ব্যস্ত হৈ পৰিছে যে কিছু ক্ষেত্ৰত আমি অনুভৱ কৰিব পাৰিছোঁ যে নৈতিক প্ৰমূল্যবোধ হেৰাই গৈছে, যাৰ বাবে আমি এখন শান্তিপূৰ্ণ সমাজ গঢ়িবলৈ গৈও বিফল হ'বলৈ ধৰিছোঁ। গতিকে এই ক্ষেত্ৰত সমাজ বিজ্ঞান বিষয়টি যিহেতু সমাজৰ অধ্যয়নৰ লগত জড়িত হৈ আছে, সমাজৰ ৰীতি নীতি পৰম্পৰা হওক বা এখন সুস্থ সমাজ গঢ়িবলৈ এই বিষয়টি পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰা গৈছে। এজন সুনাগৰিক সচেতন নাগৰিক গঢ়াই যিহেতু এই বিষয়টিৰ প্ৰধান উদ্দেশ্য, গতিকে এই বিষয়বস্তু এই উদ্দেশ্যসমূহ মনত ৰাখি শিক্ষকজনে যোনবোৰ নৈতিক প্ৰমূল্যবোধ হেৰাই গৈছে সেই প্ৰমূল্যবোধসমূহক পুনৰ জাগ্ৰত কৰিবলৈকে সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ জৰিয়তে এই বিষয়সমূহ যদি বুজাবলৈ যায় তেনেহ'লে অধিক ফলপ্ৰসূ হ'ব বুলি ক'ব পৰা যায়। কিয়নো এই নৈতিক সমাজ বিজ্ঞানৰ শিকনে মানৱ মূল্যবোধৰ ভাবুকি স্বৰূপ হৈ পৰা সামাজিক বলসমূহৰ প্ৰতি সচেতন কৰি তুলিবলৈ শিক্ষাৰ্থীৰ মাজত নৈতিক আৰু মানসিক শক্তি জগাই তুলিব। সমাজ বিজ্ঞানৰ শিকনে শিশুৰ চৌপাশৰ সামাজিক পাৰ্থিব আৰু সাংস্কৃতিক জগতখনৰ প্ৰতি বোধগম্যতা ঘনীভূত কৰিবলৈ আৰু মানৱীয় সম্পৰ্ক মূল্যবোধ ভাৱ ভংগী আৰু নিখুঁত দক্ষতাৰ বিকাশ কৰিবলৈ বিষয়টোৱে বিস্তৃত পৰিসৰ আৱৰি লয়। সমাজ বিজ্ঞান সমাজৰ অধ্যয়ন, গতিকে সমাজ বিজ্ঞানে অনুসন্ধান কৰে সমাজৰ লগত জড়িত কৰ্মৰাজিক, সমাজ বিজ্ঞানে অধ্যয়ন কৰে সভ্যতা আৰু সংস্কৃতি, সমাজ বিজ্ঞানে অধ্যয়ন কৰে সময় আৰু সময়ৰ লগত পৰিৱৰ্তন হোৱা বিভিন্ন কৰ্মৰাজিসমূহক। গতিকে সমাজ বিজ্ঞানৰ শিকনে শিশুৰ চৌপাশৰ সামাজিক সাংস্কৃতিক জগতখনৰ বোধগম্যতা ঘনীভূত কৰে আৰু ই মানৱীয় মূল্যবোধ সম্পৰ্ক ভাৱ ভংগী ইত্যাদি সকলোখিনি পৰিসৰ সামৰি লয়। গতিকে এজন শিশুৰ সৰ্বাংগীন বিকাশৰ বাবে সমাজ বিজ্ঞানৰ অধ্যয়ন নিতান্তই প্ৰয়োজনীয়। আৰু যিহেতু ই সমাজৰ লগত জড়িত এক অধ্যয়ন, গতিকে শিক্ষকজনে এই বিষয়বস্তুটো পঢ়াবলৈ যাওঁতে সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ সহায় লোৱাটো বিশেষ প্ৰয়োজনীয়, যাতে শিশুসকলে সমাজৰ প্ৰতি থকা দায়বদ্ধতা অনুভৱ কৰিবলৈ সক্ষম হয় আৰু ইয়াৰ জৰিয়তে যাতে তেওঁলোকৰ মাজত একতা ভাতৃত্ববোধৰ ভাবো জাগ্ৰত হয়। সমাজ বিজ্ঞানক মানৱ সমাজৰ অধ্যয়নৰ বিজ্ঞান বুলিও কোৱা হয়। মানৱ সমাজৰ লগত জড়িত হৈ আছে ইতিহাস, ৰাজনীতি, অৰ্থনীতি, ভূগোল, সমাজশাস্ত্ৰ, নৃতত্ত্ব ইত্যাদি বিষয়সমূহ, আৰু এই বিষয়সমূহৰ অধ্যয়নক সাঙুৰি লয় সমাজ বিজ্ঞানে। গতিকে এই ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে শান্তিপূৰ্ণ সমাজ এখনৰ বাবে জ্ঞানৰ আধাৰ তৈয়াৰ কৰোঁতে সমাজ বিজ্ঞানৰ অধ্যয়নৰ প্ৰয়োজন। সামাজিক অংশগ্ৰহণ হৈছে সামাজিক কৰ্মৰাজিত মানুহৰ অংশগ্ৰহণ আৰু ইজনে সিজনৰ লগত ভাৱ বিনিময়কৰণ অথবা এক সক্ৰিয় অংশগ্ৰহণ য'ত জড়িত হৈ আছে সমাজ আৰু সমাজৰ লগত সংলগ্ন বিভিন্ন কৰ্মৰাজি আৰু এই কৰ্মৰাজি অতীত বৰ্তমান আৰু ভৱিষ্যতৰ লগত জড়িত। গতিকে আমি এতিয়া উপৰোক্ত আলোচনাসমূহৰ পৰা আমি এইটো গম পালোঁ যে সমাজ বিজ্ঞান হৈছে সমাজৰ লগত জড়িত এক অধ্যয়ন আৰু যি অধ্যয়নৰ লগত জড়িত হৈ আছে অতীত বৰ্তমান আৰু ভৱিষ্যতৰ কৰ্মৰাজি। গতিকে এই সমাজৰ লগত জড়িত সমাজৰ বিষয়ে অধ্যয়ন কৰা বিষয়টি যেতিয়া শিক্ষকজনে এটা শ্ৰেণীকোঠাত শিশুবোৰক অৰ্থাৎ ছাত্ৰ ছাত্ৰীবোৰক বুজাবলৈ বা পঢ়াবলৈ যাব, তেতিয়া তেওঁ সামাজিক অংশগ্ৰহণ অৰ্থাৎ ছ'চিয়েল পাৰ্টিচিপেশ্যন এই প্ৰক্ৰিয়াটোৰ জৰিয়তে শিশুসকলক বিভিন্ন অৰ্থপূৰ্ণমূলক কামত নিয়োগ কৰি বা শিশুবোৰক সক্ৰিয় কৰি ৰাখি সমাজ বিজ্ঞানৰ বিষয়সমূহ যদি নিৰ্বাচন কৰি শিক্ষকজনে এটা এটাকৈ বিষয় শিশুসকলক এই অংশগ্ৰহণ প্ৰক্ৰিয়াৰ জৰিয়তে বুজাবলৈ সক্ষম হয়, তেতিয়া তেওঁ সমাজ বিজ্ঞানৰ বিভিন্ন উদ্দেশ্যসমূহ ফলপ্ৰসূ কৰিবলৈ সক্ষম হ'ব। গতিকে এই ক্ষেত্ৰত সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ ভূমিকা কি? সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ জৰিয়তে এজন শিশুক অৰ্থাৎ ছাত্ৰ বা ছাত্ৰীক সক্ৰিয় কৰি ৰাখিব পাৰি, তেওঁলোকক মনোযোগ আকৰ্ষণ কৰিব পাৰি
আৰু ইয়াৰ জৰিয়তে এটা শ্ৰেণীকোঠাত বিশৃংখল পৰিৱেশ সৃষ্টি হোৱাৰ পৰা বিৰত ৰাখিব পাৰি আৰু ছাত্ৰ বা ছাত্ৰী আৰু শিক্ষকৰ মাজৰ যোনটো সম্পৰ্ক সেই সম্পৰ্কটো গভীৰ কৰি তুলিবলৈ পাৰি। গতিকে সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ জৰিয়তে এজন শিক্ষকে সমাজৰ প্ৰতি সচেতন অনাৰ লগতে ছাত্ৰ ছাত্ৰীৰ মাজত তেওঁলোকক এক সক্ৰিয় অংশীদাৰ হিচাপেও গঢ়ি তুলিবলৈ সক্ষম হয়। গতিকে সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ ভূমিকা আমি নুই কৰিব নোৱাৰোঁ, বিশেষকৈ সমাজ বিজ্ঞান অধ্যয়নৰ বিষয়টিত, কাৰণ সমাজ বিজ্ঞান হৈছে সমাজৰ লগত জড়িত এক অধ্যয়ন। গতিকে সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ সহায় লোৱাটো বিশেষভাৱে প্ৰয়োজনীয়। সমাজ বিজ্ঞানৰ বিষয়সমূহ শিকাবলৈ যাওঁতে শিক্ষকজনে সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ ওপৰত আৰোপ কৰিব লাগে। সমাজ বিজ্ঞান বিষয়টো সমাজৰ লগত জড়িত, গতিকে সামাজিকৰণ সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াই এটি শিশুক সামাজিক, ৰাজনৈতিক, অৰ্থনৈতিক, ভৌগোলিক আৰু ইতিহাসৰ লগত জড়িত বিভিন্ন জ্ঞানৰ সমল দিয়াত সক্ষম হয়। সমাজ বিজ্ঞান বিষয়টো আমি ইতিমধ্যে কৈছোঁ যে এক বিশাল পৰিসৰৰ লগত জড়িত, অৰ্থাৎ সমাজৰ লগত জড়িত। সমাজ বিজ্ঞানে যিহেতু সমাজক অধ্যয়ন কৰে, এতিয়া সমাজৰ লগত কি কি দিশ জড়িত হৈ আছে সেই বিষয়ে আমি আলোচনা কৰাটো উচিত। সমাজৰ লগত জড়িত হৈ আছে সামাজিক পৰিৱেশ, সমাজৰ লগত জড়িত হৈ আছে ৰাজনৈতিক পৰিৱেশ, ধৰ্মীয়, সাংস্কৃতিক, কলা সংস্কৃতি, প্ৰাকৃতিক পৰিৱেশ ইত্যাদি বিভিন্ন সমষ্টিৰ লগ লাগি এখন সমাজ গঠিত হয়। আৰু এই সমাজখনৰ এইবোৰ গঠিত হোৱাৰ পাছত সমাজৰ আটাইতকৈ গুৰুত্বপূৰ্ণ অংশ হৈছে মানুহ, আৰু এই মানুহ মানৱ সমাজ সংগঠিত হয় বিভিন্ন দিশৰ লগত জড়িত কৰ্মৰাজিৰ লগত, আৰু এই বিভিন্ন দিশবোৰ হৈছে ৰাজনৈতিক, সামাজিক, অৰ্থনৈতিক, কলা সংস্কৃতি, ধৰ্মীয় ইত্যাদি। গতিকে সমাজ বিজ্ঞানে এই চাৰিও দিশৰ অধ্যয়ন কৰে। গতিকে এই সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াটো যেতিয়া শিক্ষকজনে শ্ৰেণীকোঠাত প্ৰয়োগ কৰিবলৈ যাব, তেওঁ সৰ্বপ্ৰথমে সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমৰ অনুশীলন অৰ্থাৎ অনুসূচীখিনি তেওঁ ভালকৈ সম্যক জ্ঞান আহৰণ কৰি লোৱাটো উচিত। অৰ্থাৎ সমাজ বিজ্ঞানৰ বিষয়টো অনুসূচীত কি কি বিষয় জড়িত হৈ আছে তেওঁ জনাটো উচিত। আমি আমাৰ পাঠ্যক্ৰমসমূহত দেখিছোঁ যে যদিও সমাজ বিজ্ঞানে এক বিশাল পৰিসৰ সামৰি লয়, এই বিশাল পৰিসৰসমূহক একগোট কৰি সমাজ বিজ্ঞানৰ পাঠ্যপুথিসমূহত আমি ভূগোল বিজ্ঞান, ইতিহাস, অৰ্থনীতি বিজ্ঞান আৰু ৰাজনৈতিক বিজ্ঞান বিশেষকৈ এই চাৰিটা ভাগক অন্তৰ্ভুক্ত কৰাওঁ। এই চাৰিটা ভাগতে সমাজৰ অন্যান্য বিষয়সমূহো অন্যান্য দিশসমূহো সাঙুৰ খাই থাকে। গতিকে সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমত বিশেষকৈ শিশুসকলে অধ্যয়ন কৰে ভূগোল বিজ্ঞান, ইতিহাস, ৰাজনৈতিক বিজ্ঞান আৰু অৰ্থনৈতিক বিজ্ঞান। এতিয়া সমাজ বিজ্ঞানৰ শিক্ষকজনে যেতিয়া সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াটো এই বিষয়সমূহৰ লগত প্ৰয়োগ কৰিবলৈ যাব, তেওঁ সৰ্বপ্ৰথমে প্ৰতিটো বিষয়ৰ ওপৰত সম্যক জ্ঞান থাকিব লাগিব। এতিয়া ধৰি লওক ভূগোল বিষয়টি শিক্ষকজনে পঢ়াবলৈ গৈছে এই সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়া ব্যৱহাৰ কৰি, তেওঁ কেনেকৈ ব্যৱহাৰ কৰিব, শিশুসকলক কেনেকৈ অনুভৱ কৰাব সামাজিকৰণৰ প্ৰতি, সমাজৰ প্ৰতি দায়বদ্ধতা কেনেকৈ অনুভৱ কৰাব, ভূগোল বিষয়টিৰ জ্ঞান দিয়াই অকল সমাজ বিজ্ঞানৰ শিক্ষকৰ উদ্দেশ্য নহয়। তেওঁ মনত এইটো থাকিব লাগিব যে শিশুৰ সামাজিকৰণ প্ৰক্ৰিয়া কেনেকৈ উন্নতি সাধন কৰিম, অৰ্থাৎ শিশুৰ দক্ষতাৰ বিকাশ সাধন কেনেকৈ কৰিম, বিভিন্ন ভৌগোলিক অৱস্থানৰ বিষয়ে শিশুক জ্ঞান দিবলৈ যাওঁতে শিশুৰ নৈতিকতা বা শিশুৰ প্ৰমূল্যবোধ নৈতিক কেনেকৈ বজাই ৰাখি চলিব সেই বিষয়েও শিক্ষকজনে গুৰুত্ব দিয়াটো উচিত। যিহেতু সমাজ বিজ্ঞানে এখন বিশাল পৰিসৰক সামৰি লয়, ইয়াক আমি সংহত পাঠ্যক্ৰমৰ অন্তৰ্গত বুলিও ক'ব পাৰোঁ, কাৰণ সমাজ বিজ্ঞানে অধ্যয়ন কৰা বিভিন্ন বিষয় ভূগোল, ইতিহাস, ৰাজনীতি বিজ্ঞান ইত্যাদি। গতিকে সমাজ বিজ্ঞান হৈছে এক সংহত পাঠ্যক্ৰম, যোনটো পাঠ্যক্ৰমত জড়িত হৈ আছে সমাজৰ বিভিন্ন দিশ। গতিকে এই সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াটো যেতিয়া শিক্ষকজনে বুজাবলৈ যাব এটা শ্ৰেণীকোঠাত, তেতিয়া তেওঁ ভূগোল বিষয়টো ধৰি লওক পঢ়াবলৈ গৈছে, তেতিয়া তেওঁ মনত এই উদ্দেশ্য থাকিব লাগিব যে ভূগোল অধ্যয়নটো যেতিয়া মই পঢ়াবলৈ গৈছোঁ সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়া প্ৰয়োগ কৰি, সৰ্বপ্ৰথমে ভূগোলৰ জ্ঞান দিয়াৰ লগতে মোৰ অৰ্থাৎ শিক্ষকজনৰ মনত এইটো ধাৰণা থাকিব লাগিব যে শিশুসকলৰ মাজত সামাজিক সচেতনতা বা সমাজৰ প্ৰতি দায়বদ্ধতা এই ভূগোল অধ্যয়নৰ জৰিয়তে কেনেকৈ জাগ্ৰত কৰিম সেইটো শিক্ষকজনৰ মনত থকাটো উচিত। এতিয়া আহক আমি ভূগোল অধ্যয়নৰ লগত সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ সম্পৰ্কৰ বিষয়ে আলোচনা কৰোঁ।
শিশুবোৰক ক্ষেত্ৰ অধ্যয়ন পদ্ধতিৰ জৰিয়তে বিভিন্ন ঠাইৰ অৱস্থান, ভৌগোলিক পৰিস্থিতি, বিভিন্ন সমাজৰ সামাজিক আৰু সাংস্কৃতিক পৰিৱেশৰ বিষয়ে অৱগত কৰিব পাৰি। এতিয়া ক্ষেত্ৰ অধ্যয়ন হৈছে এটি শিকন পদ্ধতি আৰু এই পদ্ধতিটো জৰিয়তে আমি সামাজিক অংশগ্ৰহণৰ ভাৱ অৰ্থাৎ সামাজিকীকৰণৰ ভাৱ শিশুসকলৰ মনত জাগ্ৰত কৰাব পাৰোঁ। ক্ষেত্ৰ অধ্যয়ন মানে ফিল্ড ষ্টাডি, অৰ্থাৎ ক্ষেত্ৰ অধ্যয়নৰ জৰিয়তে আমি ধৰি লওক ভূগোল বিজ্ঞানৰ কিছুমান বিষয়, ভূমিস্খলন হওক বা খেতিৰ বিভিন্ন প্ৰকাৰ হওক বা বানপানীৰ সমস্যা জড়িত কাৰণ ইত্যাদি বিভিন্ন কিছুমান কাৰণ বা ভৌগোলিক অৱস্থানৰ বিষয়ে জানিবলৈ শিশুসকলক বিভিন্ন ঠাইলৈ আমি লৈ যাব পাৰোঁ, লৈ গৈ তেওঁলোকক সাক্ষাৎকাৰ কৰাব পাৰোঁ সেই পৰিস্থিতিৰ লগত, তেতিয়া শিশুবোৰে অতি ভালকৈ সেই বিষয়ে জ্ঞান আহৰণ কৰিবলৈ সক্ষম হ'ব। এতিয়া এই ক্ষেত্ৰত ক্ষেত্ৰ অধ্যয়ন আৰু সামাজিক অংশগ্ৰহণ কেনেকৈ জড়িত হৈ আছে? যেতিয়া আমি শিশুবোৰক বিভিন্ন ঠাইলৈ ক্ষেত্ৰ অধ্যয়ন কৰিবলৈ লৈ যাম ভূগোলৰ বিষয়সমূহ বুজাবলৈ, তেতিয়া শিশুসকলক বিভিন্ন দলত ভাগ কৰি লৈ যোৱা যাব আৰু দলত ভাগ কৰাৰ লগে লগে তেওঁলোকৰ মাজত এটা একতাৰ ভাৱ সৃষ্টি হ'ব। সেইটো হৈছে সামাজিকীকৰণৰে এক ৰূপ। তাৰপিছত শিশুবোৰক যেতিয়া সেই ঠাইবোৰলৈ লৈ গৈ মানুহবোৰৰ লগত সাক্ষাৎকাৰ কৰাম, তেতিয়া তেওঁলোকে মানুহবোৰৰ লগত ভাৱৰ বিনিময় আদান প্ৰদান কৰিবলৈ সক্ষম হ'ব। ভূগোলৰ জ্ঞান আহৰণ কৰাৰ লগতে তেওঁলোকে মানুহৰ লগত কেনেকৈ চলিব লাগে, ব্যৱহাৰ পাতি বা কথা বতৰা কেনেকৈ ক'ব লাগে সেই বিষয়েও শিকিবলৈ সক্ষম হ'ব। গতিকে এইটোৱে হৈছে ক্ষেত্ৰ অধ্যয়ন আৰু সামাজিক অংশগ্ৰহণৰ মাজৰ সম্পৰ্ক। গতিকে ক্ষেত্ৰ অধ্যয়ন পদ্ধতিৰ জৰিয়তে ভূগোলৰ বিভিন্ন বিষয়সমূহ যেতিয়া আমি পঢ়াবলৈ যাম, তেতিয়া এই সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ ভাৱ শিশুসকলৰ মাজত জাগ্ৰত হ'ব, অৰ্থাৎ তেওঁলোকে সামাজিক অংশগ্ৰহণ মানে কি অনুভৱ কৰিবলৈ সক্ষম হ'ব আৰু এই ক্ষেত্ৰত শিক্ষকজনে তেওঁলোকক সামাজিকীকৰণৰ ওপৰত প্ৰথম ধাৰণা দিবলৈ সক্ষম হ'ব। শিশুবোৰক ভূগোল অধ্যয়নৰ বিভিন্ন বিষয় যেনে ভূমিস্খলন, বানপানীৰ সমস্যা, মাটিৰ গুণাগুণ, খেতিৰ প্ৰকাৰ ইত্যাদিৰ বিষয়ে অৱগত কৰাবলৈ শিশুবোৰক সেই ক্ষেত্ৰৰ লগত জড়িত ব্যক্তিসমূহৰ লগত সাক্ষাৎকাৰ কৰাব পাৰি। তেতিয়া শিশুবোৰৰ বিষয়সমূহ বুজাত অতি সহজ হৈ পৰিব। এতিয়া আহক আমি ইতিহাস অধ্যয়নৰ লগত সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ সম্পৰ্কৰ বিষয়ে আলোচনা কৰোঁ। ইতিহাস হৈছে এনে এটি বিষয় যি বিষয়ৰ লগত জড়িত হৈ আছে অতীত, বৰ্তমান আৰু ভৱিষ্যতৰ কৰ্মৰাজি। ইতিহাসে অকল অতীতকেই বৰ্ণনা, অতীতৰে বিৱৰণী নহয়। ইতিহাস হৈছে এনে এটি বিষয় যোনটো বিষয় অতীতৰ সহায় লৈ আমি বৰ্তমান সমাজখনক গঢ় দিব পৰা এটি বিষয়। গতিকে ইতিহাসৰ অধ্যয়নে আমাক বৰ্তমান সমাজখন আগুৱাই নিয়াত বিশেষভাৱে সহায় কৰে। ইতিহাসৰ অধ্যয়নে ইয়াৰ উপৰিও সমাজৰ বিভিন্ন দিশক সাঙুৰি লয়। সভ্যতা সংস্কৃতি বিষয় ইতিহাসে অধ্যয়ন কৰে। ইতিহাসে অধ্যয়ন কৰে সময় আৰু সময়ৰ লগত অতিবাহিত বিভিন্ন ঘটনাসমূহক। ইতিহাসে ৰাজনৈতিক, অৰ্থনৈতিক কাৰ্যকলাপ, সামাজিক ব্যৱস্থাৱলী ইত্যাদিৰ বিষয়ে অধ্যয়ন কৰে। ইতিহাসে অধ্যয়ন কৰে অতীত আৰু বৰ্তমানৰ কৰ্মৰাজিক। গতিকে ইতিহাস অধ্যয়ন হৈছে এনে এটি বিষয় যিটোক আমি সমাজ বিজ্ঞানৰ ৰজা বা ৰাণী বুলিও আখ্যা দিব পাৰোঁ, কাৰণ ইতিহাসৰ লগত সাঙুৰি আছে ভূগোল, অৰ্থনীতি, ৰাজনীতি, ধৰ্মীয়, সাংস্কৃতিক, ঐতিহ্য, সভ্যতা, সংস্কৃতি, সকলোখিনি দিশ ইতিহাসৰ অধ্যয়নে সাঙুৰি লয়। গতিকে ইতিহাসৰ বিষয়টি যেতিয়া শিক্ষকজনে পঢ়াবলৈ যাব এটা শ্ৰেণীকোঠাত, তেতিয়া তেওঁ সামাজিকীকৰণৰ যি প্ৰধান উদ্দেশ্য সেই উদ্দেশ্য আগত ৰাখি এই ইতিহাস অধ্যয়ন কৰাটো, ইতিহাসৰ বিষয়সমূহ পঢ়োৱাটো উচিত। কাৰণ ইতিহাস অধ্যয়নৰ যোগেদি শিশুৰ মাজত সামাজিক দায়বদ্ধতাৰ ভাৱ জাগ্ৰত হ'ব। ইতিহাস অধ্যয়নে শিশুসকলক শিকাব বিভিন্ন সময়ৰ কৰ্মৰাজিসমূহৰ পৰা উৎসাহ উদ্দীপনা ল'বলৈ, আৰু সেই কৰ্মৰাজিসমূহৰ শিকনে শিশুসকলক ভৱিষ্যতৰ যি ভেটি সেই ভেটি শক্তিশালী কৰিবলৈ সক্ষম কৰিব। গতিকে ইতিহাস অধ্যয়নত সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়া আমি নুই কৰিব, সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ ভূমিকা আমি নুই কৰিব নোৱাৰোঁ। পূৰ্বৰে পৰা বৰ্তমানলৈ মানুহৰ জীৱনৰ ইতিহাসৰ বিষয়ে জানিবলৈ আমাৰ সকলোৰে বাবে ইতিহাস অধ্যয়ন খুবেই গুৰুত্বপূৰ্ণ। ইতিহাসৰ বিষয়সমূহ বুজাবলৈ যাওঁতে শিক্ষকজনে বিভিন্ন ধৰণৰ শিক্ষামূলক অনুষ্ঠানৰ আয়োজন কৰাব পাৰে। উদাহৰণস্বৰূপে অতীতৰ ৰজা মহাৰজাৰ শাসন ব্যৱস্থাৰ ওপৰত বিভিন্ন ধৰণৰ প্ৰদৰ্শনীমূলক অনুষ্ঠান, অতীতৰ সামাজিক ব্যৱস্থা, ৰীতি নীতি,
পৰম্পৰা আৰু বৰ্তমানৰ সামাজিক অৱস্থাৰ লগত সংগতি ৰাখি শিশুসকলৰ মাজত নাটকৰ আয়োজন ইত্যাদি। গতিকে উপৰোক্ত আলোচনাৰ পৰা আমি এইটো জ্ঞাত হ'লোঁ যে সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ জৰিয়তে এজন শিক্ষকে সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ অতি নিয়াৰিকৈ শিকাবলৈ সক্ষম হ'ব। সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ জৰিয়তে এজন শিক্ষকে ভূগোলৰ বিভিন্ন বিষয়সমূহ জ্ঞান দিয়াৰ লগতে শিশুসকলৰ মাজত সামাজিক দায়বদ্ধতা, সমাজৰ প্ৰতি সচেতনতা, আৰু ভূগোল অধ্যয়নৰ জৰিয়তে যে পৰিৱেশ সংৰক্ষণ কৰি ৰাখিব লাগে বা পৰিৱেশৰ প্ৰতি সচেতনতা, মানুহ আৰু প্ৰাকৃতিক মানৱ সৃষ্ট পৰিৱেশ আৰু প্ৰাকৃতিক পৰিৱেশৰ মাজত কেনেকুৱা ধৰণৰ সম্পৰ্ক আছে, এই সকলোখিনি দিশ এই সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ জৰিয়তে এজন শিক্ষকে শ্ৰেণীকোঠাত বুজাবলৈ সক্ষম হ'ব। ইয়াৰ উপৰিও ইতিহাস বিষয়টি যেতিয়া শিক্ষকজনে এটা শ্ৰেণীকোঠাত পঢ়াবলৈ যাব, তেতিয়া তেওঁ বিভিন্ন ধৰণৰ শিক্ষামূলক অনুষ্ঠানৰ আয়োজন কৰিব পাৰে আৰু সেই শিক্ষামূলক অনুষ্ঠান বা প্ৰতিযোগিতাসমূহত শিশুবোৰক সক্ৰিয় অংশগ্ৰহণ কৰাই সামাজিকীকৰণৰ ভাৱ জাগ্ৰত কৰিব পাৰে। আৰু সেই বিভিন্ন ধৰণৰ অনুষ্ঠানসমূহ ধৰি লওক প্ৰদৰ্শনীমূলক অনুষ্ঠান হওক অথবা নাটকৰ আয়োজন কৰিব পাৰে বা শিশুসকলক বিভিন্ন ধৰণৰ দেশভক্তিমূলক কবিতা লিখিবলৈ উৎসাহিত কৰিব পাৰে বা বিভিন্ন ধৰণৰ মহৎ লোকৰ বাণীসমূহ ক'বলৈ উৎসাহিত কৰিব পাৰে। এনেকুৱা বিভিন্ন ধৰণৰ কৰ্মৰাজিৰ জৰিয়তে শিশুৰ মাজত সামাজিকীকৰণ প্ৰক্ৰিয়াৰ ভাৱ জাগ্ৰত কৰি ৰাখিবলৈ এজন শিক্ষকে তেওঁৰ ভূমিকা ল'ব পাৰে। গতিকে এই ক্ষেত্ৰত শিক্ষকজন অতি সচেতন হোৱাটো উচিত। এতিয়া সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ ফলত কেনেকুৱা ধৰণৰ লাভৱান হ'ব পাৰে এখন এটা শ্ৰেণীকোঠা অৰ্থাৎ ছাত্ৰ বা ছাত্ৰী আৰু লগতে এজন শিক্ষক। শিশুবোৰক বিভিন্ন ধৰণৰ দলীয় কৰ্মত নিয়োগ কৰিব পাৰি যাৰ ফলত শিশুবোৰৰ মাজত দৃঢ় বিশ্বাস বৃদ্ধি হ'বলৈ ধৰে, তেওঁলোকে বিভিন্ন কাম কাজত আগভাগ ল'বলৈ বিনা সংকোচেৰে আগুৱাই যাবলৈ সক্ষম হয়। গতিকে সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াই শিশুক সামাজিকীকৰণৰ প্ৰতি আগুৱাই নিয়াত সহায় কৰে, অৰ্থাৎ এখন সমাজৰ প্ৰতি দায়বদ্ধতাৰ ধাৰণা দিবলৈ শিক্ষকজন সক্ষম হয় এই সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ জৰিয়তে। এই প্ৰক্ৰিয়াৰ জৰিয়তে শিক্ষকজনে ছাত্ৰ ছাত্ৰীৰ মনোযোগ অতি সহজে আকৰ্ষণ কৰিব পাৰে। এই প্ৰক্ৰিয়াৰ জৰিয়তে সহযোগিতামূলক শিকন ফলপ্ৰসূ কৰিব পাৰি। সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ জৰিয়তে ছাত্ৰ ছাত্ৰীবোৰক সক্ৰিয় কৰি ৰাখিব পাৰি। এই প্ৰক্ৰিয়াৰ জৰিয়তে শিশুবোৰৰ মাজত একতা, নৈতিকতাবোধ আৰু ভাতৃত্ববোধৰ ভাৱ সৃষ্টি কৰিব পাৰি। গতিকে সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ ফলত এজন শিক্ষকে এটা শ্ৰেণীকোঠাত সহযোগিতামূলক শিকনৰ ফলাফল ফলপ্ৰসূ কৰিব পাৰে। অৰ্থাৎ সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়া যেতিয়া অৰ্থাৎ সামাজিকীকৰণৰ ভাৱ যেতিয়া এজন শিক্ষকে জাগ্ৰত কৰিবলৈ যাব সমাজ অধ্যয়নৰ বিভিন্ন বিষয়সমূহ বুজাবলৈ যাওঁতে, তেতিয়া শিক্ষকজনে ছাত্ৰ ছাত্ৰীবোৰৰ মাজত একতা, ভাতৃত্ববোধ, আত্মদৃঢ় বিশ্বাস, দক্ষতা ইত্যাদি বিভিন্ন দিশবোৰ বিকাশ সাধন কৰিবলৈ সক্ষম হ'ব আৰু তাৰ লগতে সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ বুজাবলৈ সক্ষম হ'ব। গতিকে সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াৰ ভূমিকা সমাজ অধ্যয়ন বিষয়ত অতি গুৰুত্বপূৰ্ণ। শিশুৰ সামাজিকীকৰণ প্ৰক্ৰিয়াৰ ঘাই খুটি স্বৰূপে প্ৰথম আখ্যান দিব পাৰি ঘৰখন আৰু ইয়াৰ চৌপাশ। শেষত ইয়াকেই ক'ব পাৰি যে সমাজ বিজ্ঞান সমাজৰ লগত জড়িত। গতিকে শিক্ষকজনে তেওঁৰ প্ৰতিভাশালী জ্ঞানৰ জৰিয়তে শিশুৰ বিভিন্ন দিশবোৰ যেনে সামাজিক, নৈতিক, ৰাজনৈতিক ইত্যাদি বিভিন্ন দিশত পাৰ্গত কৰাৰ লগতে শিশুৰ দক্ষতাৰ বিকাশ সাধন কৰিব পাৰি। সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াক শিকন পদ্ধতি হিচাপে লৈ শিক্ষকজনে সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ বুজোৱাৰ লগতে শিশুজনক এক সচেতন আৰু দায়িত্বশীল নাগৰিক হিচাপে গঢ়ি তুলিব পাৰে। ধন্যবাদ।